নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল। বৰ্তমান 6:30 বাজিছে ৰাতিপুৱা আৰু মই আহিছোঁ মাৰ ঘৰলৈ। আজি তাতে ধান দোৱা হ'ব, মানে সৰহকৈ মানুহ লগোৱা হ'ব, ধান অলপ আছে। তাকে ময়ো আহিলোঁ মানুহখিনি অনা নিয়া কৰিবৰ কাৰণে। আৰু আমাৰ কেণ্ডিডেট এজন নমাই থৈ আহিছোঁগৈ টেটৰ, তেখেতে বেলেগৰ লগতে যাব, মই অলপ আগবঢ়াই দি থৈ আহিলোঁগৈ। তাকে ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰোঁ। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগে। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই এতিয়া আহিলোঁ দাৱনী নিবলৈ আৰু আপোনালোকক আজি ঘৰ এখন দেখাম, কেঁচা ঘৰ আৰু ইমান পৰিষ্কাৰ হয়। সেই ঘৰখনলৈ আপোনালোকক সোমোৱাই লৈ যাম আৰু আপোনালোকেও আশা কৰোঁ চাই ভাল পাব ঘৰখন। তেনেহ'লে বলক ঘৰখনৰ ভিতৰলৈ আপোনালোকক সোমোৱাই লৈ যাওঁ। এফালে বৌ ওলাই আছে ধান দাবৰ কাৰণে আৰু এয়া আমাৰ বৰ্তা। আচলতে আমাৰ পোৱালীক ইহঁতৰ ঘৰতে বিক্ৰী কৰা হৈছিলে। আৰু এইফালে ইহঁতৰ ৰুমবোৰ ইমান পৰিষ্কাৰ, মানে আপোনালোকে ভাবিবই নোৱাৰে। আৰু চিজিল কৰি থৈছে, দেখিছেনে বাৰু কিমান ধুনীয়াকৈ। আপোনালোকে মানে ঘৰটোত মকৰা জাল এডালো নেদেখে, তাৰোপৰিও ধূলি মাকতি ক'তো নাই, কেঁচা ঘৰ যদিও, দেখিছেনে বাৰু ইমান পৰিষ্কাৰকৈ থৈছে যে মই ভাবিলেই আচৰিত হৈ যাওঁ। মানে ইমান পৰিষ্কাৰকৈ কেনেকৈ থ'ব পাৰে, আৰু পাৰিছে যে। আৰু এতিয়া ভিতৰৰ ৰুমটোলৈ যাওঁ। এইফালে এনেকৈ থৈছে আৰু এইটো ভিতৰৰ ৰুম এটা। আৰু এইটো দেখিছেনে, এইটো কাঠৰ ট্ৰাংক হয়, এইটো ৰং কৰি থৈছে ধুনীয়াকৈ। আৰু এইফালে জুহালখন, জুহালখনো ইমান চিজিল, মানে চাওকচোন বাৰু, একো ধূলি মাকতি মকৰা জাল একো এটা নাপায়, মানে ইমানেই মানে চিজিল ঘৰখন এখন। আপোনালোকক আজি পৰিষ্কাৰ কেঁচা ঘৰখন দেখালোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। ফাইনেলি পথাৰ আহি পালোহি আৰু দাৱনীয়ে ধান দাই আছে। আৰু এইফালে আমাৰ ধন আৰু জংকি আগতীয়াকৈ আহিছিল ভাত নোখোৱাকৈ, সেইকাৰণে সিহঁতে পুৰা ভাতটো খাই লৈছে, মই লগতে বহি ল'লোঁ অলপ। দুপৰীয়া 1 বজাত সকলোৱে লগ হৈ ভাতসাজ খাই ল'লোঁ। খুৰীও আছিলে ওচৰতে, তেওঁ আহিলে, আৰু জংকিটো আছেই লগতে আমাৰ। ধান দাই মেলি মানুহ থ'বলৈ যাওঁতে ৰাতিয়ে হ'ল, তেওঁলোকক নমালোঁ আৰু। ইমানতে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিলোঁ। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু বৰ্তাহঁতৰ ঘৰটো কেনেকুৱা লাগিল সেয়াও জনাব কমেণ্ট কৰি। আজিলৈ আহোঁ, বাই বাই।